Amar Bhupenda, powered by Lumina's inverter and battery, in association with Hotel Gateway Grandeur, JB's Bibhusha and Protidin. বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ এই প্ৰিয় অনুষ্ঠান আমাৰ ভূপেন্দালৈ। আমাৰ ভূপেন্দাৰ আজিৰ থিম আবেলি ৰামধেনুৰ অন্তিমগৰাকী প্ৰতিযোগীক মই মঞ্চলৈ আমন্ত্ৰণ জনাব ওলাইছোঁ। মঞ্চলৈ স্বাগতম জনাইছোঁ শিৱসাগৰৰ দৰদি গগৈ। দৰদি, আমাৰ ভূপেন্দাৰ আজিৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। কি গাম বুলি ভাবিছা? মই ভূপেন হাজৰিকাদেৱৰ শ্বিলঙৰে গধূলি গানটো গলো। শ্বিলঙৰে গধূলি, ভূপেন্দাৰ আন এক অমৰ সৃষ্টি। আমি আশা কৰিছোঁ তুমি খুব সুন্দৰভাৱে এই গীতটি পৰিৱেশন কৰিবা। ধন্যবাদ। শ্বিলঙৰে গধূলি সপোন চহৰৰ মৰমী শৰদ সৰণী সোণালী শ্বিলঙৰে গধূলি শ্বিলঙৰ এটা দৃশ্যপট মানে মনত ভাহি আহে এই গীতটো শুনিলে। তাৰমানে মই ক'ব খুজিছো যে এতিয়া মেহবুবক যদি মই সুধো, মেহবুবে যদি কেতিয়াও শ্বিলঙলৈ যোৱা নাই, এই গানটো শুনিয়ে শ্বিলঙৰ গোটেইখিনি কথা মেহবুবে কিন্তু কৈ দিব। এখন ছবি, সাংঘাতিক ছবি। আৰু এই গীতটোৰ এটা ডাঙৰ কথা আছে কি, য'ত স্বৰবিলাক লাগি গৈছে তাত আপছ এণ্ড ডাউন যিমান আছে
গোটেইকেইটা স্বৰ তেনেকৈ ভূপেন্দ্ৰ ইউজ কৰিছে। দূৰণিত বুলি কোৱাৰ লগে লগে দূৰণিলৈ যেন গৈছে, লাহে লাহে বুলি কৈ তুমি লাহে লাহে ৱৰ্ডটো আৰু লাহে লাহে ইন কৰিব লাগিছিলে, লাহে লাহে যিমান চফ্ট পাৰা। এই লাইনটো এটা লাইন তুমি এবাৰ গাই দিয়াচোন, এটা যিকোনো এটা লাইন, লাহে লাহে ধাৰ হ'ল। বাস বাস, এটা তুমি হেৰি গোৱাচোন, তুমি মৌচুমী গাই দিয়াবা, লাহে লাহে ধাৰ হ'ল দূৰণি খাচী গাঁওখন, তুমি আৰু মই মিলি দুয়োতে হলো মগন। এয়া দেখিছা যে আপ এণ্ড ডাউন যিবিলাক নোটবিলাক আছে কি সুন্দৰকৈ গৈ আছে গোটেইটো ছবিখন, চব সুন্দৰকৈ এখন শ্বিলঙৰ ছবি এখন গধূলি হোৱাৰ লগে লগে সদায় ক'ৰবাত যেন লাইট টাইট জ্বলি গ'ল, খাচীয়া গাঁওখন যে কেনেকুৱা পৰিৱেশ এটা হ'ল, এইটো পৰিৱেশ এইবিলাক ভিতৰত সোমাই ল'বা, সোমাই ল'লে তুমি গানটো সুন্দৰকৈ প্ৰকাশভংগীত ওলাই যাবগৈ। তোমাৰ ভইচটো বৰ বঢ়িয়া, বৰ ধুনীয়া। আজি কিবা কাৰণে হয়তো লোনত কিবা গোলমাল হ'ব পাৰে, কিন্তু তোমাৰ সদায় এইটো কথা নহয়, এইটো জানো আমি দেই। চাৰে আঠ নম্বৰ দিছে দৰদিনীত, এইটো বহুত ডাঙৰ কথা নহয়। এইবাৰ আমি আহিছোঁ তাৰ ওচৰলৈ, যাম ৰমেন বৰুৱা ছাৰৰ ওচৰলৈ। নহয় ছাৰ, আপোনাৰ অনুভৱ কি হৈছে? তোমাৰ মাতটো ক্ৰেক কৰিছে সেইটো বেলেগ কথা, সেইটো তুমি নিজে কৰা নাই, কিন্তু তাৰ উপৰিও ক্ৰেক হোৱাৰ পিছতো তুমি যে ৰাখিব পাৰিছা সুৰত, তোমাৰ গায়কীটো আছেই, সেইটো ভাল। আৰু ৰমেন চৌধুৰীয়ে যিটো ক'লে, ছবি এখন আহিব লাগিব। তোমাৰ গোৱা মোটামুটি, গোৱাটো মই বেয়া বুলি কোৱা নাই, ভাল গাইছা। ডিঙিৰ অকণমান কিবা হোৱা স্বত্বেও তুমি কিবা কৰি মেনেজ কৰিছা, কিন্তু সেইটো বৰ ডাঙৰ কথা। আন কিছুমানে হোৱা হ'লে মোৰ আজি গলটো ডিঙিৰ বেয়া হৈছে, মোৰ সেইকাৰণে বেয়া হৈছে, সেইটো তুমি কোৱা নাই বা ভবাও নাই চাগে, গাবলৈ চেষ্টা কৰিছা হয়নে নহয়। গতিকে মোটামুটি তোমাৰ গীতটো খুব ভাল হৈছে। সুৰৰ তোমাৰ গণ্ডগোল, মোৰ ফালৰ পৰাতো মই ভাবোঁ সুৰত গণ্ডগোল হোৱা নাই নেকি, খালি অকণ ফিলটো যিটো কৈছে, ফিলটো এতিয়া তোমাৰ বয়স আৰু মৌচুমীৰ বয়স অকণমান, মৌচুমীয়ে বহুত দিনৰ পৰা গান গাইছে, অকণমান এক্সপিৰিয়েঞ্চ অভিজ্ঞতায়ো বহুত কাম দিয়েতো, হয়নে নহয়। তোমাৰো আহি যাব, মই কোৱা নাই তুমি বেয়া গোৱা বুলি, হয়নে নহয়। এইবোৰ কথা মনত ৰাখিবা। ছাৰে 9 নম্বৰ দিছে দৰদি, কেনেকুৱা লাগিছে? ভাল লাগিছে, আৰু যিখিনি তেওঁলোকে ভুল ঘটি আছে মই এইখিনি শুধৰাবলৈ চেষ্টা কৰিম। ধন্যবাদ। আমি এতিয়া চঞ্চল খান ছাৰৰ ওচৰলৈ আহিছোঁ। ছাৰৰ মাৰ্কছটো কিন্তু ছিক্ৰেট হৈ আছে দৰদি, ছাৰৰ অনুভৱখিনি জানি আছে। ভাল গাইছা, মোৰ একই কথা, তোমাৰ ছবিটো ভাবিব লাগে। হ্যাঁ, গীতটো তুমি গাইছা খুব ধুনীয়া, অলপ তোমাৰ মাতটো অলপ তলৰ পৰা কিবা একটু, এইটো এইবিলাক কোনো কথা নাই, এইটো ঠিক আছে, কিন্তু তুমি সুৰত আছিলা, বেসুৰা হোৱা নাই, বুঝছেন না? ভাল ভাল, খুব ভাল, ভেরি গুড, গাই থাকা। আমি বাইদেউৰ ওচৰলৈ আহিছোঁ। প্ৰাণ আছে তোমাৰ ভিতৰৰ পৰা, গানত প্ৰাণ আছে তোমাৰ। আজি গলটো হয়তো চকট হৈ আছে কাৰণে তুমি অকণমান দিগদাৰ পাইছা, আৰু কথাবিলাক বেছি ভালকৈ বুজি আৰু এক্সপ্ৰেছ কৰিবলৈ চাবা দেই, যেনেকৈ বাইদেউয়ে কৰিছিলে। ধন্যবাদ দেই, ধন্যবাদ, খুব ভাল হ'ব তোমাৰ। ধন্যবাদ বাইদেউ, আপুনি ইমান সুন্দৰভাৱে আমাক মূল্যৱান আপোনাৰ উপদেশ আগবঢ়ালে, তাৰ বাবে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ দৰদি। তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। আমাৰ ভূপেন্দাৰ আজিৰ থিম আবেলি ৰামধেনুত, আৰু শুনিম গীত, কিন্তু আজিৰ এই খণ্ডত নহয়, অহা খণ্ডত আমি পৰৱৰ্তী প্ৰতিযোগীৰ গীত শুনিম। কিন্তু আজিলৈ আপোনাৰ পৰা বিদায় লোৱাৰ সময় হ'ল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই মৌচুমীয়ে আজি বিদায় মাগিছোঁ। শুভৰাত্ৰি। সাগর তোর কে দিশায় শিখা এই ভয়াবহ যুগ সন্ধি নাখিব।